হৰি ইমান যে গৰম মোক দুজনীকে বোৱাৰী ডাঙৰজনী যে ইমান মোক চোকা প্ৰভু সৰুজনী কিন্তু বৰ লক্ষী দেই সকলো কথাই শুনে তাই গৈছো মা অ মা মাতিছিলে আহাচোন এফালে আহা গৈছো মা বহাচোন কওক মা মোৰ পকা চুলিকেইটা লঘলি দিয়চোন বৰ খজু আছে দিছো মা কি কৰি আছা লুডুমণি এই মায়ে পকা চুলি দুজনমান ওলিয়াইছো ক'ৰবালৈ যায় নেকি বৌ ক'ত যাওঁ ইমান ষ্টাইল কৰি মই অলপ ফুৰি আহোঁগৈ মানে বিউটি পাৰ্লাৰৰ পৰা আহোঁগৈ ক'ত যাওঁ কি বিউটি পাৰ্লাৰলৈ যাওঁ বিউটি পাৰ্লাৰ নহয় বিউটি পাৰ্লাৰৰ পৰাহে হ'ব ক'ত ইমান পইচা পাছ মোৰ ল'ৰাচোন হাজিৰাহে কৰে তই ইমান ক'ত পইচা পাছ মোৰ কথা মই ক'ত পইচা পাইছোঁ আপোনাক কিয় লাগে তই মুখে মুখে লাগিব আহিছ চিনি পোৱা নাই মই আকৌ ঘাইজনীহে আকৌ কাটুককে দি ওলাই পৰিব এজে নকৰিবচোন বেয়া দেখে নহয় দেখিলি নে সৰু বোৱাৰীৰ ব্যৱহাৰ খ্ৰীষ্টাচাৰ অলপ শিকি ল'বি তাইৰ পৰা হ'ব মোক শিকাব নালাগে আপুনিয়ে শিকি ল'ব আহোঁ মই চোতালখন খাই আহোঁগৈ আজি ঘৰখন কি হয় আপুনিয়ে বচাব ষ্টাইল মাৰি গান গাই থাকিব নালাগে ঘৰ সাৰি চব কি সৰু বোৱাৰীয়ে কৰি থাকিব নেকি মই কৰিব নোৱাৰোঁ নেল পালিচ লগাই থৈছোঁ নখ ভাঙি যাব হৰি ঘৰখন সাৰিলে নখ ভাঙে যিহে শুনিছোঁ আগতে শুনিছিলোঁ যে ৰাইজে নখ জোকাৰিলে বোলে নৈ বয় নখ জোকাৰিলে নৈ বয় এতিয়া যুগত আকৌ ঘৰখন সাৰিলে নখ ভাঙে বোৱাৰী আপোনাৰ থকা লেকচাৰ শুনিবলৈ মোৰ টাইম নাই আপুনিয়ে খাৰিব হ'ব দিয়ক মায়ে মই খাইম দিয়ক আপুনি দেখা নাপায় নেকি মই যে ইয়াত ৰৈ আছো এই অপেচনীজনীক মই দেখা পাব লাগে মুখত যে ৰখি আছো চোতালখন সাৰিব নোৱাৰ চব যে সৰু বোৱাৰীয়ে কৰিব লাগে মই ঘাইজনী আগতে কাটুককে মাৰি মুখখন বেয়া হ'ল আৰু সিহঁতৰ পৰা শান্তি নাই খাবলৈও নিদিয়ে শুবলৈও নিদিয়ে হাগিবলৈও নিদিয়ে মুতিবলৈও নিদিয়ে চাওঁ কিন্তু কিন্তু দে ৰাতিপুৱা যে উঠি আহি ৰবটটো নিচিনা দুৱাৰমুখত ৰখি আছিলি তেতিয়া আহিব নোৱাৰিলি এতিয়া মোৰ লগত সমানে হাগিব আহিছ কি চৰিকে মায়ে বাপেৰে বিয়া দেখি যাবি মোৰ দেউতাৰ কথা মাজত নুসুমুৱাব কথা বেয়া হৈ যাব এতিয়া চবেই লাইন ল'ব আহিছে আঁতৰ এইখিনি কিমান খাই গৈছে মাইজনীয়ে যে দেখাই নাপায় সদায় দালি খোপাকে বনাইছে তই কি কৰি আছ তোৰ ঘৰৰ কাম নাই নেকি আপুনিয়ে কৰকগৈ ঘৰত যি কাম আছে মই শাক কেইডালমান ছিগি আছো কিয় দৰকাৰ হ'ল সদায় কি দালি খোপাকে খাই থাকে হাঁহ কিজানি কোনো গ'লো কণী পাৰিবও হৈছিল কণী ক'ৰবাত পাৰি আছে নেকি যে দেখা নাই কথা নহয় এয়া গঁৰালৰ পৰা কণী কোনোবাই নিশ্চয় লৈ যায় ঘৰত থাকিবই নালাগে বুঢ়ী তোৰ কাৰণে খালেও মোৰ কঁকালটো ভাঙিলে কঁকালটো খালেও এই হাঁহখিনি বোৱাৰীৰ পৰা শান্তি নাই আজি ল'ৰাটো আহিলে মই চব কৈ দিম কি হ'ল উঠকচোন কোনে পেলালে এই ডাঙৰ বোৱাৰীজনীয়ে পেলালেও মোৰ কঁকালটো খালেও এইখিনিতে দে